আপোনালোকক এটা নতুন ভিডিওলৈ পুনৰ স্বাগতম জনাইছোঁ। আজি মই জাস্ট এটা ভিডিঅ' কৰি আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ। আজি মই আপোনালোকৰ আগত এযোৰ ধুনীয়া পদ্মিনি কটন দেখাবলৈ লৈছোঁ। চক যথেষ্ট ধুনীয়া হয়, মিচিং ডিজাইনৰ। যিহেতু এতিয়া অলপ ঠাণ্ডা দিন আহিছে, এনেকুৱা ধৰণৰ কাপোৰবিলাক পিন্ধি সকলোৱে বহুত ভাল পায়। গতিকে যদি কাপোৰযোৰ ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰিব। চক মই দেখাই দিছোঁ, এইটো হৈছে আচলটো। আচলটো এনেকুৱা ধৰণৰ হ'ব, সৰু সৰু বুটা থাকিব, বহুত ধুনীয়া হয় কাপোৰযোৰ। এইটো গেৰু ডিজাইনটো নহয়, চিম্পল ডিজাইন হয়, বহুত ধুনীয়া হয় কাপোৰযোৰ। যদি আপোনালোকৰ পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট লৈ ৰাখিব। যথেষ্ট ধুনীয়া হয় চক কাপোৰযোৰ। মই অলপ ওচৰৰ পৰা বুটাবিলাক দেখাই দিছোঁ, আচলটো এনেকৈ ধৰণে থাকিব, এনেকুৱা হ'ব চক। বহুত ধুনীয়া হয় কাপোৰযোৰ, বহুত ধুনীয়া কাপোৰ। যিহেতু আমাৰ ডিয়ামৰ কাপোৰবিলাকেই ধুনীয়া, এনেধৰণে য়েল' কালাৰ হ'ব কালাৰটো। এইটো যিটো কালাৰ, এইটো কালাৰ হয় কালাৰটো। আচলতে গোটেই গাতে এনেধৰণে সৰু সৰুকৈ পিংক, ব্লু কালাৰ, এনেধৰণে গোটেই গাতে সৰু সৰুকৈ এনেধৰণে বুটাৰ কাম কৰা হৈছে চক। যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ। এইখন হৈছে চাদৰখন, আহল বহল দীঘল পাব, একেলগে বৈ থোৱা আছে চাদৰ মেখেলাযোৰ। সেয়ে বহুত ধুনীয়া হয় কাপোৰযোৰ। যদি আপোনালোকৰ পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট লৈ ৰাখিব। এইটো হৈছে ব্লাউজ পিচ। ব্লাউজ পিচটো যথেষ্ট ধুনীয়া হয় চক, বহুত ধুনীয়া হয় ব্লাউজ পিচটো। মই দেখাই দিছোঁ অকণমান চক, যথেষ্ট ধুনীয়া হয়। এইটো হৈছে ব্লাউজ পিচ, আহল বহল দীঘল এনেধৰণে এটা ছাইড পাৰি থাকিব ব্লাউজ পিচটোত। এনেকুৱা ধৰণে এটা ছাইড পাৰি থাকিব চক, যথেষ্ট ধুনীয়া হয় ব্লাউজ পিচটো, বহুত ধুনীয়া। যদি আপোনালোকৰ পচন্দ লাগিছে তেন্তে কাপোৰযোৰ এটা স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু এইখন হৈছে মেখেলা। মেখেলাখন চক যথেষ্ট ধুনীয়া হয়, এনেকুৱা হ'ব মেখেলাখন, বহুত ধুনীয়া, আহল বহল দীঘল মেখেলা হয়। আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 1700 টকা। 1700 টকা, 1700ত আপোনালোকে এইযোৰ কাপোৰ 1700 টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব। পদ্মিনি কটন হয়, পিয়ৰ পদ্মিনি কটন। কাপোৰটো বহুত ভাল হয়, পিন্ধি খুব ভাল পাব। এইখন হৈছে মেখেলা চক, যথেষ্ট ধুনীয়া হয়। য়েল্ল' কালাৰ, য়েল্ল' কালাৰত এনেধৰণে ব্লু, পিংক আৰু ব্লেক সূতা দি কাম কৰা হৈছে, যথেষ্ট ধুনীয়া হয় চক। মই দেখাই দিছোঁ, বহুত ধুনীয়া হয় কাপোৰযোৰ। যদি আপোনালোকৰ পচন্দ লাগিছে তেন্তে কাপোৰযোৰ এটা স্ক্ৰীনশ্বট লৈ ৰাখিব আৰু আমালৈ পঠাই দিব যদি পচন্দ লাগিছে। আৰু আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000034371। এই নাম্বাৰটোত কণ্টেক্ট কৰি আপোনালোকে আমাৰ পৰা এই কাপোৰযোৰ সংগ্ৰহ কৰিব পাৰিব। বহুত ধুনীয়া হয় কাপোৰযোৰ। যদি আপোনালোকৰ পচন্দ লাগিলে তেন্তে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাই দিব, যদি ল'ব বিচাৰে তেন্তে আমালৈ পঠাই দিব। গতিকে আজিলৈ আহিছোঁ, এই কাপোৰযোৰ মই আপোনালোকক দেখুৱালোঁ, কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি। গতিকে আজিলৈ ইমানতে আহিছোঁ, ধন্যবাদ।